NSCN-Uৰ শীৰ্ষ নেতাৰ পুত্ৰৰ বিয়াত নাভুত নাচুৰ ঘটনা বিয়াত দৰা কইনাৰ হাতত মাৰণাস্ত্ৰ 9 নৱেম্বৰত নাগালেণ্ডত অনুষ্ঠিত হৈছিল বিয়াৰ অভ্যৰ্থনা নগা বিদ্ৰোহী সংগঠন NSCN-Uৰ শীৰ্ষ নেতা বহুতো কিবাৰ পুত্ৰৰ বিয়াৰ দৃশ্য ইয়া ভালদৰে প্ৰত্যক্ষ কৰক এই দৃশ্য দৰাৰ হাতত M16 ৰাইফল কইনাৰ হাতত AK-56 এই ঘটনাৰ পিছতে চাঞ্চল্য সৰ্বত্ৰে কেন্দ্ৰীয় চৰকাৰৰে আলোচনাৰ প্ৰাকখনত এই ঘটনাৰ দৃশ্যই ব্যাপক তাৎপৰ্য বহন কৰিছে নিউজ ডেস্ক প্ৰাগ নিউজ